নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট অৰ্থাৎ মহিলা আৰু শিশু উন্নয়ন বিভাগত খালী হোৱা প্ৰায় 84টা পদৰ সম্পৰ্কত। ডিপাৰ্টমেণ্ট অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট আছামৰ ষ্টেট প্ৰজেক্ট মেনেজমেণ্ট ইউনিট SHEW মিছন শক্তিৰ অধীনত এই পদসমূহত নিযুক্তি দিয়া হ'ব। পদসমূহ কি আৰু লগতে পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, যোগ্যতা কি লাগিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। ডিপাৰ্টমেণ্ট অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্টৰ এখন হ'ল অফিচিয়েল নটিফিকেশ্যন। এই নটিফিকেশ্যনখন আহিছে 20 জুলাইত। এডভাৰটাইজমেণ্ট ফৰ পিয়ৰলি টেম্পৰী এণ্ড কণ্ট্ৰেকচুৱেল এনগেজমেণ্ট এট দ্য ডিষ্ট্ৰিক্ট হাব ফৰ এমপ্লয়মেণ্ট অফ ওমেন মিছন শক্তি আছাম। এতিয়া এই যিটো ষ্টেট প্ৰজেক্ট মেনেজমেণ্ট ইউনিট আছে মিছন শক্তিৰ, সেই মিছন শক্তিৰ অধীনতে ইয়াত এই পদসমূহত নিযুক্তি প্ৰদান কৰা হ'ব। বিশেষকৈ প্ৰতিটো ডিষ্ট্ৰিক্টতে ইয়াত যিহেতু নিযুক্তি প্ৰদান কৰা হ'ব। এতিয়া ডিষ্ট্ৰিক্টসমূহ কি প্ৰথমতে আপোনালোকে চাই লওক। ডিষ্ট্ৰিক্টসমূহ হ'ল ডিব্ৰুগড়, গোলাঘাট, হাইলাকান্দি, হোজাই, কৰিমগঞ্জ, কোকৰাঝাৰ, মাজুলী, শোণিতপুৰ, চাউথ চালমাৰা, তিনিচুকীয়া, ওদালগুৰি, ৱেষ্ট কাৰ্বি আংলং। যদি আপোনালোকে এই পদসমূহৰ বাবে অনলাইন কৰিব বিচাৰে তেতিয়াহ'লে www.recruitmentmissionshakti.wcd.com গৈ আপোনালোকে অনলাইন কৰিব লাগিব। অনলাইনৰ লাষ্ট ডেট হ'ল 6 আগষ্ট 2023। 6 আগষ্টৰ ভিতৰত আপোনালোকে অনলাইন কৰিব লাগিব। এতিয়া অনলাইন কৰোঁতে আপোনালোকে কি ডকুমেণ্টছ আপলোড কৰিব লাগিব সেই সম্পৰ্কেও চাওক। লাষ্ট এডুকেশ্যনেল কোৱালিফিকেশ্যন আৰু এজ প্ৰুফ চাৰ্টিফিকেট, ভোটাৰ ID কাৰ্ড, ৱৰ্ক এক্সপিৰিয়েঞ্চ, কাষ্ট চাৰ্টিফিকেট এইকেইটা আপোনালোকে আপলোড কৰিব লাগিব। এতিয়া পোষ্টসমূহ আপোনালোকে চাওক। নেম অফ পজিশ্যন হ'ল ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ DMC। এই DMCৰ আছে পদ 15টা। ইয়াত ইলিজিবিলিটি ক্ৰাইটেৰিয়া চাওক। এডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেট, প্ৰিফাৰেবলি ইন ছ'চিয়েল ছায়েন্স, লাইফ ছায়েন্স, নিউট্ৰিশ্যন, মেডিচিন, হেল্থ মেনেজমেণ্ট, ছ'চিয়েল ৱৰ্ক, ৰুৰেল মেনেজমেণ্ট এইকেইটা বিষয়ত যদি আপোনাৰ গ্ৰেজুৱেশ্যন আছে তেতিয়াহ'লে আপুনি অনলাইন কৰিব পাৰিব। নেক্সট এক্সপিৰিয়েঞ্চ আপোনালোকৰ 3 বছৰ থাকিব লাগিব। এক্সপিৰিয়েঞ্চ ৱৰ্কিং উইথ গভৰ্ণমেণ্ট নন গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন ইন ৰিলেটেড ডমেইনছ, মানে ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ এনেধৰণৰ কাম কৰাৰ আপোনাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব মিনিমাম 3 বছৰ। ফিক্স ৰেমুনাৰেশ্যন 35,500 পাৰ মান্থ। ডিএমচিৰ পদ ক'ত আছে, কোনকেইটা ডিষ্ট্ৰিক্টত DMC নিযুক্তি হ'ব চাওক। ডিষ্ট্ৰিক্ট বাজালি, বৰপেটা, বিশ্বনাথ, চৰাইদেউ, দৰং, ডিব্ৰুগড়, গোলাঘাট, হাইলাকান্দি, হোজাই, কৰিমগঞ্জ, মাজুলী, চাউথ চালমাৰা, তিনিচুকীয়া, ওদালগুৰি, ৱেষ্ট কাৰ্বি আংলং এইকেইটা ডিষ্ট্ৰিক্টত DMC পদৰ নিযুক্তি হ'ব। নেক্সট আহিলে ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম কোঅৰ্ডিনেটৰ মানে DPC। DPC 4টা পদ আছে। এডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াত গ্ৰেজুৱেট ইন ইকনমিক্স, বেংকিং, আদাৰ চিমিলাৰ ডিচিপ্লিনছ। পোষ্ট গ্ৰেজুৱেট উইল বি প্ৰিফাৰ্ড এক্সপিৰিয়েঞ্চেছ এটলিষ্ট 3 years অফ এক্সপিৰিয়েঞ্চ ৱৰ্কিং উইথ গভৰ্ণমেণ্ট নন গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন ইন ফাইনেন্সিয়েল লিটাৰেচি বা ফাইনেন্সিয়েল ইনক্লুজন ফ'কাছ থিমছ। অৰ্থাৎ আপুনি যদি গ্ৰেজুৱেশ্যন কৰিছে ইকনমিক্সত, বেংকিঙত বা অন্যান্য যিকোনো ছাবজেক্টত তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। কিন্তু যিসকলে মাষ্টাৰ কৰিছে তেওঁলোকক প্ৰিফাৰ কৰা হ'ব আৰু 3 বছৰ এটলিষ্ট এক্সপিৰিয়েঞ্চ থাকিব লাগিব। ফাইনেন্সিয়েল লিটাৰেচিৰ ক্ষেত্ৰত মানে বিত্তীয় সাক্ষৰতাৰ ক্ষেত্ৰত আপোনাৰ অভিজ্ঞতা থাকিব লাগিব। ৰেমুনাৰেশ্যন হ'ব 35,500 পাৰ মান্থ। ডিষ্ট্ৰিক্ট হ'ল বৰপেটা, হাইলাকান্দি, হোজাই, কোকৰাঝাৰ। নেক্সট আহিলে জেণ্ডাৰ স্পেচিয়েলিষ্ট। জেণ্ডাৰ স্পেচিয়েলিষ্টৰ পদ আছে 27টা। ইয়াত এডুকেশ্যনেল কোৱালিফিকেশ্যন আছে গ্ৰেজুৱেশ্যন ইন ছ'চিয়েল ৱৰ্ক, আদাৰ ছ'চিয়েল ডিচিপ্লিনছ। পোষ্ট গ্ৰেজুৱেট উইল বি প্ৰিফাৰ্ড এক্সপিৰিয়েঞ্চ এটলিষ্ট 3 years অফ এক্সপিৰিয়েঞ্চ অফ ৱৰ্কিং উইথ দ্য গভৰ্ণমেণ্ট নন গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন ইন জেণ্ডাৰ ফ'কাছ থিম। যিকোনো ছ'চিয়েল ৱৰ্কৰ পোষ্ট গ্ৰেজুৱেট বা গ্ৰেজুৱেট হ'লে আপুনি এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব, কিন্তু লগত আপোনাৰ 3 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। নেক্সট ইয়াত পাৰ মান্থ ৰেমুনাৰেশ্যন হ'ল 20,800 আৰু ডিষ্ট্ৰিক্ট হ'ল বাজালি, বৰপেটা, বিশ্বনাথ, চৰাইদেউ, দৰং, ডিব্ৰুগড়, হাইলাকান্দি, হোজাই, কৰিমগঞ্জ, মাজুলী, চাউথ চালমাৰা, তিনিচুকীয়া, ৱেষ্ট কাৰ্বি আংলং এইকেইটা ডিষ্ট্ৰিক্টত এই পদসমূহ নিযুক্তি দিয়া হ'ব। নেক্সট আহিলে DPA
DPA PMMVY আণ্ডাৰত হ'ব। ইয়াত আছে 4টা পদ আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন ইন ছ'চিয়'লজি, ছ'চিয়েল ৱৰ্কছ, ইকনমিক্স, ৰুৰেল মেনেজমেণ্ট, এডুকেশ্যন এণ্ড আদাৰ চিমিলাৰ ডিচিপ্লিনছ। এক্সপিৰিয়েঞ্চ ইয়াত আপোনাৰ 2 বছৰ থাকিব লাগিব। গভমেণ্ট বা নন গভমেণ্ট য'ৰেই নহওক ফাইনেন্সিয়েল লিটাৰেচি বা ফাইনেন্সিয়েল ইনক্লুজনৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব, অৰ্থাৎ বিত্তীয় সাক্ষৰতা বা বিত্তীয় অন্তৰ্ভুক্তিকৰণৰ সম্পৰ্কত ফ'কাছ কৰা আপোনাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। আৰু ইয়াত ৰেমুনাৰেশ্যন হ'ল 20,800 পাৰ মান্থ আৰু বৰপেটা, কৰিমগঞ্জ, চাউথ চালমাৰ, ৱেষ্ট কাৰ্বি আংলঙত এই পদসমূহৰ নিযুক্তি হ'ব। নেক্সট হ'ল একাউণ্টছ এছিষ্টেণ্ট। একাউণ্টছ এছিষ্টেণ্টৰ পদ আছে 17টা। এডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেট, ডিপ্ল'মা ইন একাউণ্টছ, আদাৰ ডিচিপ্লিনছ হেভিং একাউণ্টছ এজ এ ছাবজেক্ট। এক্সপিৰিয়েঞ্চেছ হ'ল এটলিষ্ট 2 years of experience of working with government and non-government organization in related domains. আৰু ৰেমুনাৰেশ্যন 19,000 পাৰ মান্থ। সমূহ বিশেষকৈ বাজালি, বৰপেটা, বিশ্বনাথ, চৰাইদেউ, দৰং, ডিব্ৰুগড়, গোলাঘাট, হাইলাকান্দি, হোজাই, কৰিমগঞ্জ, কোকৰাঝাৰ, মাজুলী, শোণিতপুৰ, চাউথ চালমাৰা, তিনিচুকীয়া, ওদালগুৰি, ৱেষ্ট কাৰ্বি আংলঙত নিযুক্তি হ'ব, পদসমূহৰ নিযুক্তি হ'ব। নেক্সট আহিলে DEO ফৰ PMMVY ৱৰ্ক। ইয়াত 17টা পদ খালী আছে। এডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন উইথ ৱৰ্কিং নলেজ ইন কম্পিউটাৰ্ছ বা IT, এইকেইটাৰ যদি আপোনাৰ ৱৰ্কিং নলেজ থাকে, গ্ৰেজুৱেশ্যন যদি আছে কম্পিউটাৰ, তেতিয়াহ'লে আপুনি আবেদন কৰিব পাৰিব। মিনিমাম 1 বছৰৰ আপোনাৰ ডাটা মেনেজমেণ্টৰ অভিজ্ঞতা থাকিব লাগিব। ইয়াত ৰেমুনাৰেশ্যন হ'ল 10,400 পাৰ মান্থ। বাজালি, বৰপেটা, বিশ্বনাথ, চৰাইদেউ, দৰং, ডিব্ৰুগড়, গোলাঘাট, হাইলাকান্দি, হোজাই, কৰিমগঞ্জ, কোকৰাঝাৰ, মাজুলী, শোণিতপুৰ, চাউথ চালমাৰ, তিনিচুকীয়া, ওদালগুৰি, ৱেষ্ট কাৰ্বি আংলঙত এই পদসমূহৰ নিযুক্তি হ'ব। মোৰ সম্পৰ্কত ইতিমধ্যে আপোনালোকে গম পালে। আৰু ইয়াত ছিলেকশ্যন কমিটিয়ে যিহেতু এই পদসমূহৰ বাবে ছিলেক্ট কৰিব, ইয়াত কোনো ধৰণৰ ছিলেকশ্যন প্ৰচেছ সম্পৰ্কে উল্লেখ কৰা নাই, মানে ৰিটন টেষ্ট হ'ব নে ইণ্টাৰভিউ হ'ব সেই সম্পৰ্কত কোনো ধৰণৰ উল্লেখ নাই। কিন্তু সময়ত এই পদসমূহ ৰিডিউজো হ'ব পাৰে বা পদৰ সংখ্যা বৃদ্ধিও হ'ব পাৰে, সেই কথাটো এই এডভাৰটাইজমেণ্টত ঘোষণা কৰিছে। এতিয়া ষ্টেট নডেল অফিচাৰ SHEW মিছন শক্তিৰ অধীনত যিহেতু এই নটিফিকেশ্যনখন জাৰি কৰা হৈছে, যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰে তেতিয়াহ'লে 6 আগষ্টৰ ভিতৰত www.recruitmentmissionshakti.wcd.com গৈ আপোনালোকে অনলাইন কৰিব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব।